প্ৰথমতে আপুনি আপোনাৰ মোবাইলখন হাতত ল'ব তাৰ পিছত এপছত ক্লিক কৰিব ইয়াত আপুনি মাইজি এপ্লিকেশ্যনটো সিলেক্ট কৰিব ওকে মই ইয়াত মাইজি এপ্লিকেশ্যনটো ওপেন কৰিলো তাৰ পিছত বন্ধুসকল ইয়াৰ ইন্টাৰফেসটো এনেকুৱা পাব ইয়াত লিখা আছে 7 days to go মানে মোৰ সিম কাৰ্ডৰ যেটো ৰিচাৰ্জৰ ভ্যালিডিটি 7 দিন মান আছে বন্ধুসকল ইয়াত মোৰ মোবাইল নম্বৰটো দিয়া আছে আৰু ইয়াত লিখা আছে লিংক নিউ একাউন্ট আপুনি ইয়াত ক্লিক কৰিব তাৰ পিছত বন্ধুসকল ইয়াত কেইটামান অপচন আছে মোবাইল জিঅ' 5 গিগা ফাইবাৰ জিঅ' ৰিং আপুনি মোবাইলত ক্লিক কৰিব ওকে বন্ধুসকল ইয়াৰ পিছত আপুনি হ্যাক কৰিব লগা নম্বৰটো ইয়াত দিয়ক যেটো নম্বৰ আপুনি হ্যাক কৰিব বিচাৰে ওকে মই জাস্ট আপোনালোকক দেখুৱাই দিয়াৰ কাৰণে মোৰ ওচৰৰ এজনৰ নম্বৰ দিলো ওকে ইয়াৰ পিছত জেনাৰেট ওটিপি ইয়াত ক্লিক কৰক কাৰণ হেতু নম্বৰত এটা ওটিপি যাব আৰু সেই ওটিপিটো ইয়াত দিব লাগিব তেতিয়াহে আপুনি হ্যাক কৰিব পাৰিব আৰু বন্ধুসকল এতিয়া মই দিয়া নম্বৰটো লৈ এটা ওটিপি মেছেজ সেন্ড হৈ গৈছে মই হেতু নম্বৰ ইয়াত বহাই দিম ওকে 270608 ওকে তাৰপিছত সাবমিট বন্ধুসকল ইয়াত শো কৰিছে একাউন্ট এডেড সাকসেসফুলি তাৰপিছত বন্ধুসকল আপুনি কি কৰিব সুইচ একাউন্টত ক্লিক কৰিব আৰু ইয়াত আপুনি হ্যাক কৰিব লগা নম্বৰটোত টিক মাৰি দিব মই ইয়াত তিনটা মান নম্বৰ লিংক কৰিছো আগত দুটা কৰিছো আৰু এতিয়া আপোনালোকক দেখুৱাৰ কাৰণে এটা কৰিলো এইটো তলৰটো গতিকে এইটো মই লিংক নিউ একাউন্ট কৰি দিলো ইয়াৰ লগে লগে বন্ধুসকল মাই একাউন্টত যেটো নম্বৰ আছিল আগৰ হেতু চেঞ্জ হৈ নতুন নম্বৰটো আহি গল ইয়াত সব 2 days to go মানে এইটো 2 দিনৰ ভ্যালিডিটি আছে মোৰটো আছিল 7 দিনৰ গতিকে ইয়াত আপুনি কি কৰিব লাগিব চেক ইউছেজত যাব লাগিব তলত আহিব লাগিব চেক ইউছেজ এয়া বন্ধুসকল চেক ইউছেজ ইয়াত আপুনি ক্লিক কৰিব আৰু তাত সোমাই যাব ওকে তাৰ পিছত ইয়াৰ লগে লগে এয়া চাওক ডাটা কলস এসএমএস ওয়াইফাই এবিলাক ইয়াত কলস লাষ্টত এটা কলস আহিছিল 10:56 আৰু এসএমএস এটাও নাই ওয়াইফাই কানেকশন 0 নো রিসেন্ট ইউজেস আৰু বন্ধুসকল এনেকৈ আপুনি ডাটা কলস এসএমএস কাৰ লগত কল কৰিলে কাৰ লগত এসএমএস কৰিলে কাৰ লগত ওয়াইফাই শেয়াৰ কৰিলে এইবিলাক সব জানিব পাৰিব গতিকে বন্ধুসকল ভিডিওটো যদি ভাল লাগে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক ধন্যবাদ